নমস্কাৰ, নবগ চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 2020 চনৰ ছেপ্টেম্বৰ মাহৰ 18 তাৰিখ আৰু অসমীয়া আহিন মাহৰ 1 তাৰিখ, শুকুৰবাৰ, শুক্ল প্ৰতিপদ তিথি আৰু উত্তৰ ফাল্গুনী নক্ষত্ৰ। আজি জন্ম হ'লে জাতক জাতিকাৰ কন্যা ৰাশি শুদ্ৰবৰ্ণ আৰু নৰগণ হ'ব, আৰু যদি আজি আদ্যায়িটো হয় তেতিয়া কান্তাযোগ হ'ব। আহিন মাহটো মলমাহ বাবে বিভিন্ন শুভকৰ্মৰ বাবে অশুদ্ধ হ'লেও বিশেষ কিছুমান কৰ্মৰ বাবে ভাল থাকিব। আজিৰ দিনটোতো পঞ্চামৃত, দোকান আৰম্ভ আদি কিছুমান কৰ্মৰ বাবে ভাল থাকিব। খাদ্যত আজি কোমোৰা আৰু ভেকুৰী তিতা নিষিদ্ধ। এইখিনিতে আপোনালোকক অনুৰোধ কৰোঁ যে আমাৰ নৱগ্ৰহ চেণ্টাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু নটিফিকেশ্যন বেলটো টিপি অল বুটামটো ছিলেক্ট কৰি ৰাখক। ভিডিঅ'টো লাইক কৰি ৰাশিফলসমূহ আৰু উন্নত পৰ্যায়ত দিবলৈ আমাক উৎসাহিত কৰক। লগতে ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰক। আপোনালোকক আজি শুক্ৰবাৰৰ শুভকামনা জ্ঞাপন কৰিছোঁ। আহক এতিয়া আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। কৰ্মসংক্ৰান্ত কাৰণত আজি আপোনাৰ দূৰ ভ্ৰমণৰ যোগ আছে। পৰিৱেশত জ্যেষ্ঠ ব্যক্তিৰ আশ্বাস আৰু অনুগ্ৰহ লাভ কৰি আপোনাৰ ভ্ৰমণ সফল হোৱাৰ যোগো দেখা যায়। কিন্তু যান বাহনত ভ্ৰমণৰ সময়ত শাৰীৰিকভাৱে যাতে আপুনি আঘাতপ্ৰাপ্ত নহয় তাৰ প্ৰতি সাৱধানতা গ্ৰহণ কৰক। কোনো সৎ ব্যক্তিৰ লগত আজি আপুনি পৰিচয় হৈ সুখী হ'ব পাৰিব। সামাজিক ক্ষেত্ৰত আপোনাৰ বাবে এটা আজি আশা পূৰণৰ দিন হ'ব। কোনো নতুন ৰাজনৈতিক সংযোগত আপোনাৰ বাঞ্ছা সিদ্ধিৰ যোগ আছে। আজি আপুনি আৰ্থিকভাৱেও লাভৱান হ'ব পাৰিব। বিদ্যাৰ্থী পৰিৱেশ উন্নত, উচ্চ শিক্ষা লাভৰ বিশেষ সংযোগ লাভ কৰি সুখী হ'ব। জ্ঞান বিদ্যা বৃদ্ধিৰ লগতে শিক্ষা গ্ৰহণৰ প্ৰতি আপোনাৰ আগ্ৰহো বৃদ্ধি পাব। প্ৰেম প্ৰণয়ত সৎ আৰু শ্ৰেষ্ঠ বন্ধুৰ সংগত সময় অতিবাহিত কৰিব পাৰিব। প্ৰিয় ব্যক্তিৰ কমোন্নতিৰ শুভ সংবাদেও আপোনাক আনন্দিত কৰিব। আজি এটা ভাল দিন পাব। গৃহত কোনো সম্পদ ক্ৰয় কৰি আপুনি বহুদিনীয়া আশা পূৰণ কৰিব পাৰে। আত্মীয় আৰু বন্ধুৰ আৰ্থিক সহযোগিতায়ো আপোনাক উপকৃত কৰিব। আজি গৃহত ভোগবিলাসত যাতে অধিক ব্যয় নহয় তালৈ লক্ষ্য ৰাখক। গৃহপালিত প্ৰাণীৰ স্বাস্থ্যৰ প্ৰতিও মনোযোগ দিয়া আৱশ্যক। ব্যৱসায় পৰিৱেশ বহুত উন্নত নহলেও মধ্যম পৰ্যায়ৰ হ'ব। অৰ্থাগম থাকিব, কিন্তু আপোনাৰ সমস্যা সমাধানত ইয়াক যথেষ্ট হোৱা নেদেখি আজি আপুনি ব্যয় বৃদ্ধিলৈও চকু ৰখা উচিত। আপোনাৰ আজিৰ শুভ ৰং হালধীয়া আৰু শুভ সংখ্যা 2 আৰু ৰঙা ৰং আৰু 8 সংখ্যা অশুভ। বৃষ ৰাশি। কৰ্মৰ পৰিৱেশ বিশেষ উন্নত নহ'ব, কিন্তু আপোনাৰ অনুকূলেই থাকিব। পৰিৱেশত বিভিন্ন প্ৰকাৰৰ বাধা অনুভৱ হলেও আপোনাৰ মনোবল অটুট থাকিব। কিন্তু স্বাস্থ্যত হ'ব পৰা যিকোনো ধৰণৰ আঘাতৰ পৰা আপুনি আজি সাৱধানতা ল'ব লাগিব। সামাজিক ক্ষেত্ৰত আপোনাৰ যোগ্যতা আৰু কৰ্মোদ্যমৰ বাবে পৰিৱেশত আপোনাৰ উচ্চ আসন লাভৰ আশা পূৰণ হোৱা দেখা যায়। পৰিৱেশত নতুন বন্ধু লাভৰ লগতে আপোনাৰ আজি সন্মানো বৃদ্ধি পাব। বিদ্যাৰ্থীৰ স্বাস্থ্যত পুৰণা ৰোগৰ সামান্য অশান্তি অনুভৱ হ'ব যদিও মানসিক দৃঢ়তা অটুট ৰাখিবলৈ যত্ন কৰা আৱশ্যক। উচ্চ শিক্ষা লাভৰ কোনো সংবাদত আপোনাৰ আশা বৃদ্ধি হোৱা দেখা যায়। প্ৰেম প্ৰণয়ত আপোনাৰ সকলো শুভভাৱ অটুট থাকিব, কিন্তু বাঞ্ছা সিদ্ধিৰ ক্ষেত্ৰত নানা বাধা অনুভৱ হ'ব পাৰে। বাঞ্ছিত দিনটোৰ বাবে অপেক্ষা কৰিব লাগিব। গৃহ পৰিৱেশ ভাল থাকিব। কোনো শুভকৰ্ম আয়োজনৰ পৰিকল্পনাই আজি অগ্ৰগতি লাভ কৰিব। ভূমি, বাহন আদিৰ সম্পদৰ সমস্যাও আজি সমাধান হ'ব। অৰ্থপ্ৰাপ্তি আদি বিভিন্ন শুভফল লাভৰ আজি এটা অতি ভাল দিন। সন্তানৰ পৰাও গৃহসুখ বৃদ্ধিৰ যোগ আছে। ব্যৱসায়ত ক্ৰমোন্নতি থাকিব। সন্তুষ্টি কমিলেও অৰ্থাগমত আপুনি উন্নতিৰ আশা দেখা পাব। ৰং, গৃহ নিৰ্মাণ আৰু শিক্ষণীয় সামগ্ৰীৰ ব্যৱসায় আজি অতি উন্নত থাকিব। আজি শুভ ৰং হালধীয়া আৰু শুভ সংখ্যা 6 আৰু ক্ৰীম ৰং আৰু 2 সংখ্যা অশুভ। মিথুন ৰাশি। স্বাস্থ্যত পুৰণা গেছ, দাঁত, কাণ আদি ৰোগৰ অশান্তি অনুভৱ হলেও কৰ্মৰ পৰিৱেশত আপোনাৰ মনোবল হ্ৰাস নাপায়। ইয়াৰ মাজতো কৰ্মোদ্যম আৰু যোগ্যতাৰ বাবে জ্যেষ্ঠ বিষয়ৰ পৰা আপুনি প্ৰীতি সন্মান আৰু উন্নতিৰ আশ্বাস লাভ কৰি সুখী হ'ব। সামাজিক ক্ষেত্ৰত কোনো বিশেষ উদ্দেশ্য পূৰণৰ সংযোগ লাভৰ বাবে আপোনাৰ উদ্বিগ্নতা বৃদ্ধি হ'ব পাৰে। যান বাহনত যাত্ৰা কৰোঁতে স্বাস্থ্যৰ প্ৰতি মনোযোগ দিয়ক।
ছাত্ৰ ছাত্ৰীয়ে যিকোনো দিশতে সফলতা লাভ কৰিব পাৰিব। প্ৰতিযোগিতা আদিত যোগ্যতা বিকাশ আৰু প্ৰতিভাৰ বাবে আপোনাৰ যশস্য আৰু সুনাম বৃদ্ধিটো আপুনি আনন্দিত হ'ব পাৰিব। আজি আপোনাৰ সৎবন্ধু বাঢ়িব, দিনটো উন্নত, প্ৰেম প্ৰণয়ত পৰিৱেশ গতানুগতিক হ'ব, আপোনাৰ সকলো শুভভাৱ অটুট থাকিব, সংযোগ আদিত আপোনাৰ আনন্দ আৰু আশাও পূৰণ হ'ব, দিনটো ভালেই বুলিব পাৰি। গৃহত কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তিত আপুনি সুখী হ'ব পাৰিলেও অৰ্থ সমস্যা আপোনাৰ প্ৰায় একেই থাকিব। বিভিন্ন দিশত অধিক অৰ্থহানি হলেও বিভিন্ন সমস্যা আজি আপুনি সমাধানো কৰিব পাৰিব। বস্ত্ৰ অলংকাৰ আদি ক্ৰয়ত যাতে আপোনাৰ অধিক ধন ব্যয় নহয় তালৈ লক্ষ্য ৰাখক। ব্যৱসায় গতানুগতিক, নানা কাৰণত আপোনাৰ আজি চিন্তা বৃদ্ধিৰ যোগ। নতুন আঁচনি গ্ৰহণত বন্ধুৰ পৰামৰ্শ আৰু সহযোগিতাই আপোনাক উপকৃত কৰিব, যদিও অবাঞ্ছনীয় কোনো পৰিৱেশে আপোনাক আজি চিন্তিত কৰিব পাৰে। আপোনাৰ আজিৰ শুভ ৰং হালধীয়া আৰু শুভ সংখ্যা ৬ আৰু বগা ৰং আৰু ২ সংখ্যা অশুভ। কৰ্কট ৰাশি, কৰ্মৰ পৰিৱেশ অতি উন্নত, আপোনাৰ অনুকূলে থাকিব। যিকোনো ক্ষেত্ৰতে সতীৰ্থ বন্ধুৰ সহযোগিতায়ো আপোনাক আনন্দ দিব। অৰ্থপ্ৰাপ্তি আৰু আশা কৰা বিশেষ সংবাদ লাভত আপোনাৰ বাঞ্ছা পূৰণৰ যোগ আছে, কিন্তু স্বাস্থ্যৰ প্ৰতি মনোযোগৰ আৱশ্যক। সামাজিক ৰাজনৈতিক আদিৰ ক্ষেত্ৰত উচ্চ আসন লাভৰ আপোনাৰ আশা আজি পূৰণ হোৱাৰ যোগ দেখা যায়। কৰ্ম আৰু যোগ্যতাৰ বাবে বিভিন্ন দিশত আপোনাৰ আজি সুনাম বৃদ্ধি পাব। আজি আপোনাৰ সৎবন্ধু আৰু অনুগামীৰ সংখ্যাও বাঢ়িব। বিদ্যাৰ্থীৰ শিক্ষাৰ পৰিৱেশৰ আশা কৰা ধৰণে কমোন্নতি থাকিব। কোনো সংবাদত উচ্চ শিক্ষা লাভৰ আপোনাৰ আশা পূৰণ হোৱাৰ যোগো আছে। বস্ত্ৰ দ্ৰব্য আদিৰ প্ৰাপ্তিটো আনন্দ থাকিব। প্ৰেমত এটা অতি উন্নত দিন, শ্ৰেষ্ঠ বন্ধু লাভ, বিশ্বাস আৰু প্ৰতিশ্ৰুতি লাভত আপোনাৰ আশা পূৰণ হ'ব। পৰিৱেশত বিবাহৰ আলোচনাই আজি আগস্থান পাব। আজি বয়স্ক প্ৰাৰ্থীয়েও এটা অতি ভাল দিন পাব। গৃহত কোনো উৎসৰ পৰা প্ৰাপ্য ধনৰ আদায় লাভ হ'ব। আজি বস্ত্ৰ অলংকাৰ আদি ক্ৰয় কৰিও আৰ্থিকভাৱে আপুনি লাভৱান হ'ব। গৃহত কোনো শুভকৰ্মৰ আলোচনায়ো আজি আগস্থান পোৱা দেখা যায়। বিশেষ কোনো ব্যক্তিৰ আগমনত আপোনাৰ বাঞ্ছা পূৰণৰ যোগ আছে। ব্যৱসায়ত অৰ্থাগম অব্যাহত থাকিব যদিও পৰিৱেশ বিশেষ উন্নত নহ'ব। সন্তুষ্টি আপোনাৰ সামান্য কমিব। তাৰোপৰি আজি আপুনি ব্যয় বৃদ্ধিলৈও চকু ৰাখিব লাগিব। আপোনাৰ আজিৰ শুভ ৰং হালধীয়া আৰু শুভ সংখ্যা ২ আৰু গোলপীয়া ৰং আৰু ১ সংখ্যা অশুভ। সিংহ ৰাশি, বিভিন্ন ধৰণৰ বাধা আৰু অশান্তি অনুভৱ হলেও পৰিৱেশত আপোনাৰ মনোবল হ্ৰাস নাপায়। কৰ্মক্ষেত্ৰত কোনো বিশেষ সংযোগে অকস্মাতে আপোনাক সৌভাগ্যৰ আশা দিব। আজি প্ৰাপ্য ধনৰ আদায় লাভ কৰি আপুনি সুখী হ'ব পাৰিব। সামাজিক পৰিৱেশত আজি আপুনি দূৰ ভ্ৰমণৰ আঁচনি ল'ব লগা হ'ব পাৰে। কোনো বন্ধুৰ বিশ্বাসভংগই পৰিৱেশত আপোনাৰ চিন্তা সামান্য বাঢ়িলেও সকলো দিশতে আপুনি বাঞ্ছিত সফলতা লাভ কৰিও সুখী হ'ব পাৰিব। বিশেষ উদ্দেশ্যৰ সফলতাটো আপোনাৰ আনন্দ থাকিব। বিদ্যাৰ্থীৰ বাবেও এটা ভাল দিন, সৎবন্ধুৰ সংগত সময় পাৰ কৰি সুখী হ'ব পাৰিব। কোনো শুভ সংবাদ লাভত উচ্চ শিক্ষা গ্ৰহণৰ আশা পূৰণৰ যোগো আছে। অৰ্থ দ্ৰব্য আদি প্ৰাপ্তিটো আপোনাৰ আনন্দ থাকিব। প্ৰেম প্ৰণয়ত প্ৰিয় ব্যক্তিৰ লগত সংযোগ স্থাপনৰ বাবে আপুনি আজি অধিক অপেক্ষা আৰু ধৈৰ্য ধৰিব লগা হ'ব পাৰে। পৰিৱেশ আপোনাৰ পক্ষত থাকিব যদিও আজি আপোনাৰ অৰ্থচিন্তা বাঢ়িব পাৰে। গৃহত কোনো উৎসৰ পৰা প্ৰাপ্য ধনৰ আদায় প্ৰাপ্তিত আপোনাৰ আশা পূৰণ হ'ব। সম্পত্তি সংক্ৰান্ত কোনো নতুন সমস্যাত কোনো ব্যক্তিৰ লগত বিবাদ আদিৰ যাতে সূত্ৰপাত নহয় তাৰ বাবে লক্ষ্য ৰাখক। সন্তানৰ সৌভাগ্য বৃদ্ধিৰ সংবাদত গৃহসুখ বৃদ্ধি পাব। ব্যৱসায়ত উপাৰ্জনত সন্তুষ্টি থাকিব যদিও অবাবত হোৱা ব্যয়সমূহলৈ আজি আপুনি চকু ৰাখিব লাগিব। আজি শুভ ৰং হালধীয়া আৰু শুভ সংখ্যা ৬ আৰু বগা ৰং আৰু ২ সংখ্যা অশুভ। কন্যা ৰাশি, কৰ্মক্ষেত্ৰ পৰিৱেশ অতি উন্নত, আপোনাৰ অনুকূলে থাকিব। যিকোনো ক্ষেত্ৰতে সতীৰ্থ বন্ধুৰ সহযোগ লাভ কৰিব। পদোন্নতি সম্পৰ্কীয় বিশেষ সংযোগ আৰু জ্যেষ্ঠ বিষয়াৰ অনুগ্ৰহ লাভ কৰি বহুদিনীয়া পৰিশ্ৰমৰ সফলতাৰ আশাও দেখা পাব। সামাজিক ৰাজনৈতিক আদিৰ ক্ষেত্ৰত উচ্চস্থান লাভৰ আপোনাৰ আকাংক্ষা আজি পূৰণ হোৱাৰ যোগ আছে। আপোনাৰ যোগ্যতা আৰু কৰ্মোদ্যমে নেতৃস্থানীয় ব্যক্তিৰ পৰাও সন্মান আদায় কৰিব পাৰিব। ভ্ৰমণৰ যোগো আছে। বিদ্যাৰ্থীয়ে আশা কৰা শুভ সংবাদ লাভ কৰিব। উচ্চ শিক্ষা গ্ৰহণৰ আশা পূৰণৰ পথো দেখা পাব। ধন দ্ৰব্য আদি প্ৰাপ্তিৰ লগতে সৎবন্ধুৰ সংগত আপোনাৰ সময় অতিবাহিত হ'ব।
প্ৰেমত আজি পৰিবেশত বিবাহৰ আলোচনাই আগস্থান পাব। প্ৰিয় ব্যক্তিক বিশ্বাস আৰু প্ৰতিশ্ৰুতি দান কৰি আপুনি সুখী হ'ব পাৰিব। আজি আপোনাৰ পুৰণা সমস্যা সমাধানৰ যুগো আছে। আজি বয়স্ক প্ৰাৰ্থীৰ বাবেও এটা ভাল দিন হ'ব। গৃহত আজি আপুনি কোনো বন্ধুৰ উৎসৱত অংশগ্ৰহণৰ বাবে কথা দি যাতে চিন্তাত নপৰে তাৰ বাবে সতৰ্ক হোৱা উচিত। গৃহত কোনো বিশেষ অতিথিৰ আগমন আৰু সদ্ভাৱ বৃদ্ধিত আপোনাৰ আনন্দ বাঢ়িব। আপোনাৰ কৰ্মক্ষেত্ৰৰ শুভ সংবাদেও গৃহসুখ আজি বৃদ্ধি কৰিব। কিন্তু পৰিৱেশত আপোনাৰ আজি অৰ্থচিন্তা অব্যাহত থাকিব। ব্যৱসায়ত বিভিন্ন উৎসৰ পৰা অৰ্থাগম অব্যাহত থাকিব যদিও আজি আপুনি অপব্যয় হ'ব পৰা যিকোনো বিষয়ৰ প্ৰতি চকু ৰাখিব লাগিব। আপোনাৰ আজিৰ শুভ ৰং হালধীয়া আৰু শুভ সংখ্যা 6 আৰু কমলা ৰং আৰু 1 সংখ্যা অশুভ। তুলা ৰাশি স্বাস্থ্যত হ'ব পৰা যিকোনো ধৰণৰ আকস্মিক আঘাত তথা পৰিৱেশিক ৰোগত অৰ্থক্ষয়ৰ লগতে কৰ্মক্ষেত্ৰতো যাতে অশুভ প্ৰভাৱ নপৰে তালৈ লক্ষ্য ৰাখক। কোনো সংবাদতো অকস্মাত আপোনাৰ কৰ্ম নষ্ট হ'ব পাৰে। সামাজিক ৰাজনৈতিক ক্ষেত্ৰত বিভিন্ন দিশত আপুনি যাতে বাধাৰ সন্মুখীন নহয় তালৈ সতৰ্কতা লোৱা প্ৰয়োজন। কোনো অসৎ ব্যক্তিৰ লগত হ'ব পৰা বিবাদ আদিও আপোনাৰ মান সন্মানত যাতে আঘাত কৰিব নোৱাৰে তাৰ প্ৰতিও লক্ষ্য ৰখা অতি আৱশ্যক। বিদ্যাৰ্থীয়ে কোনো সংবাদত শিক্ষাৰ পৰিৱেশৰ কমোন্নতিৰ আশা দেখা পাব। যিকোনো পৰিৱেশতে অসৎ সংগ ধনৰ অপব্যয় নহবলৈ যত্ন কৰা আৱশ্যক। প্ৰতিযোগিতা আদিৰ নতুন সংযোগেও আজি আপোনাক আনন্দ দিব। প্ৰেমত প্ৰিয় ব্যক্তিৰ সংগত আপুনি সুখী হ'ব পাৰিব। প্ৰিয় ব্যক্তিৰ পৰা পোৱা সংবাদতো আপোনাৰ আনন্দ থাকিব। কিন্তু কোনো কাৰণত স্বজনৰ বাধাই আপোনাৰ মানসিক অশান্তিৰ কাৰণ যাতে নহয় তাৰ প্ৰতি সতৰ্কতা গ্ৰহণ কৰক। দিনটো আপোনাৰ আজি মধ্যম পৰ্যায়ৰ। গৃহত কোনো সম্পদ ক্ৰয়ৰ আঁচনি গ্ৰহণ কৰিব পাৰে। পৰিৱেশত আপোনাৰ অৰ্থ সমস্যা থাকিলেও গৃহত কোনো পুণ্যকৰ্ম আয়োজনৰ আঁচনি গ্ৰহণ কৰিও সুখী হ'ব। আজি আপুনি চোৰ আদি অসৎ ব্যক্তিৰ পৰা অধিক সাৱধানতা লোৱা আৱশ্যক। ব্যৱসায়ত অৰ্থাগম থাকিব যদিও আপোনাৰ সন্তুষ্টি সামান্য কমিব। কিন্তু পৰিৱেশত আজি আপোনাৰ শাৰীৰিক পৰিশ্ৰম বাঢ়িব। আপোনাৰ আজিৰ শুভ ৰং গুলপীয়া আৰু শুভ সংখ্যা 8 আৰু হালধীয়া ৰং আৰু 2 সংখ্যা অশুভ থাকিব। বৃশ্চিক ৰাশি কৰ্মৰ পৰিৱেশ আপোনাৰ অনুকূলে থাকিব। পৰিৱেশত যিদৰে আপোনাৰ আজি দায়িত্ব আৰু পৰিশ্ৰম বাঢ়িব সেইদৰেই ক্ষমতা আৰু উচ্চ স্থান লাভত সুখী হ'বও পাৰিব। আজি আপুনি যিকোনো পৰিৱেশতে স্বাস্থ্যৰ প্ৰতিও অধিক সচেতন হ'ব লাগিব। সামাজিক বা ৰাজনৈতিক আদিৰ ক্ষেত্ৰত আজি উচ্চ স্থান লাভৰ আপোনাৰ আকাংক্ষা পূৰণ হোৱা আশা দেখা পাব। যোগ্যতা আৰু ব্যৱহাৰত আপোনাৰ অনুগামীৰ সংখ্যাও বাঢ়িব। সৎবন্ধুৰ পৰামৰ্শও আপোনাক আজি উপকৃত কৰিব। বিদ্যাৰ্থীয়ে সকলো দিশতে আশা কৰা ধৰণেই উন্নতি অব্যাহত ৰাখিব পাৰিব। কোনো শুভ সংবাদত আপোনাৰ উচ্চ শিক্ষা গ্ৰহণৰ আশা পূৰণ হ'ব। আজি আপোনাৰ নতুন সৎবন্ধু লাভৰ যোগো আছে। প্ৰেমত আজি বিবাহৰ আলোচনাই অগ্ৰাধিকাৰ লাভ কৰিব। পুৰণা সমস্যাও সমাধান হ'ব। প্ৰিয় বন্ধুৰ পৰা প্ৰতিশ্ৰুতি আৰু বিশ্বাস লাভ কৰিও আপুনি সুখী হ'ব পাৰিব। কিন্তু বাঞ্ছিত দিনটোৰ বাবে আপুনি ৰ'ব লাগিব। গৃহত বিভিন্ন উৎসৰ পৰা প্ৰাপ্য ধনৰ আদায় প্ৰাপ্তিৰ যোগ আছে। অৰ্থ সমস্যা সমাধান কৰি আজি আপুনি আনন্দিত হ'ব পাৰিব। যান বাহন অলংকাৰ আদি ক্ৰয়ৰ আঁচনিও ল'ব পাৰে। আজি ভোগবিলাসত আপোনাৰ অধিক ধন ক্ষয়ৰ যোগ দেখা যায়। ব্যৱসায়ত আশা কৰা ধৰণে আজি সফলতা লাভৰ যোগ আছে। অকস্মাত ধন প্ৰাপ্তিটো আপুনি সুখী হ'ব। আজি আপুনি সঞ্চয়তো মনোযোগ দিব পাৰিব। আপোনাৰ আজিৰ শুভ ৰং হালধীয়া আৰু শুভ সংখ্যা 2 আৰু ৰঙা ৰং আৰু 9 সংখ্যা অশুভ থাকিব। ধনুৰাশি কৰ্মক্ষেত্ৰত বিভিন্ন ধৰণৰ অশান্তি আজি আপোনাৰ শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বঢ়াব। কিন্তু সকলো দিশতে সফলতা লাভ কৰি আপুনি সুখী হ'বও পাৰিব। স্বাস্থ্যত অকস্মাত পুৰণা ৰোগে যাতে অশান্তি সৃষ্টি কৰিব নোৱাৰে তালৈ লক্ষ্য ৰাখক। সামাজিক ৰাজনৈতিক আদিৰ পৰিৱেশ আপোনাৰ অনুকূলে থাকিব। শত্ৰুৱে বিভিন্ন দিশত আপোনাক বাধা প্ৰদান কৰিলেও সকলোতে আপুনি বিজয় অব্যাহতও ৰাখিব পাৰিব। ইয়াত সতীৰ্থৰ সহযোগিতাৰ উপৰিও ৰাজ অনুগ্ৰহ লাভ কৰিও আপুনি সুখী হ'ব। আপোনাৰ আশা পূৰণত আনন্দ থাকিব। বিদ্যাৰ্থীৰ স্বাস্থ্যৰ উন্নতিয়ে শিক্ষাৰ পৰিৱেশতো আপোনাৰ আগ্ৰহ আৰু মনোবল বঢ়াব। পৰিৱেশৰ কমোন্নতিত উচ্চ শিক্ষা গ্ৰহণৰ আশা লাভ কৰিব পাৰিব।
আপোনাৰ বন্ধুক কোনো কাৰণত আজি আপুনি প্ৰতিশ্ৰুতি দিব লগা হ'ব পাৰে। প্ৰেমত সংযোগ আদিত আপোনাৰ আশা পূৰণ হ'ব, কিন্তু পৰিৱেশ গতানুগতিক গতানুগতিক হলেও পুৰণা সমস্যা সমাধানত আপোনাৰ বাঞ্ছা পূৰণৰ যোগ আছে। আজি বয়স্ক প্ৰাৰ্থীৰ বাবেও এটা অতি ভাল দিন হ'ব, সৌভাগ্যপ্ৰাপ্তি যোগ দেখা যায়। গৃহত অৰ্থ সংক্ৰান্ত কাৰণত বিভিন্ন অসুবিধা ভোগ কৰিব লগা হলেও গৃহ সুখ ব্যাহত নহয়। ইয়াৰ মাজতো নতুন গৃহ আৰু বাহন আদিৰ সমস্যা সমাধান কৰিব পাৰিব। প্ৰাপ্যধনৰ আদায় প্ৰাপ্তি যোগো আছে, যদিও আপোনাৰ সমস্যা সমাধানত ইয়াক যথেষ্ট নেদেখি। ব্যৱসায় নিম্নমানৰ, পৰিৱেশত ব্যস্ততা অনুসাৰে অৰ্থাগম নোহোৱাত মনত আপোনাৰ সামান্য দুখ আৰু চিন্তা উপস্থিত হ'ব পাৰে। উন্নতিৰ বাবে অধিক যত্নৰ প্ৰয়োজন। আজি শুভ ৰং হালধীয়া আৰু শুভ সংখ্যা 2 আৰু ৰঙা ৰং আৰু 9 সংখ্যা অশুভ। মকৰ ৰাশি, নানা বাধা আৰু অশান্তিৰ বাবে কৰ্মক্ষেত্ৰত আপোনাৰ মনোবল যাতে হ্ৰাস নাপায় তাৰ বাবে আপোনাৰ দৃঢ়তা বৃদ্ধি কৰক। স্বাস্থ্যতো দুৰ্বলতা অনুভৱ হ'ব পাৰে। অবাঞ্ছিত কোনো সংবাদ লাভতো কৰ্মৰ পৰিৱেশ আজি নিম্নগামী হোৱা দেখা যায়। আজি আপোনাৰ স্বাস্থ্যৰ প্ৰতিও মনোযোগৰ আৱশ্যক। সামাজিক ক্ষেত্ৰত বিপৰীত পক্ষৰ অসৎ ব্যক্তিয়ে আপোনাৰ অপবাদ প্ৰচাৰ কৰি যাতে অপমানিত কৰিব নোৱাৰে বা সমাজত আপোনাৰ স্থান নিম্নগামী কৰিব নোৱাৰে তালৈ লক্ষ্য ৰাখক। আজি আপোনাৰ পৰিৱেশত অৰ্থচিন্তা বাঢ়িব পাৰে। বিদ্যাৰ্থীৰ সকলো দিশতে সুনাম অটুট থাকিব। প্ৰতিযোগিতা আদিত পোৱা সফলতাই আপোনাৰ আজি মান বঢ়াব। শুভ সংবাদ লাভ কৰি আজি আপুনি আপোনাৰ কোনো সপোন বাস্তৱত ৰূপায়িত হোৱাৰ আশাও দেখা পাব, কিন্তু আপুনি স্বাস্থ্যৰ প্ৰতি আজি অধিক মনোযোগ দিয়া আৱশ্যক। প্ৰেমত গতানুগতিক সংযোগ আদিত আনন্দ অব্যাহত থাকিব। আজি আপোনাৰ প্ৰিয় বন্ধুক কোনো সহযোগিতাৰ প্ৰয়োজনো হ'ব পাৰে। যিকোনো ক্ষেত্ৰতে অসৎ বন্ধুৰ পৰামৰ্শ এৰাই চলা আৱশ্যক। দিনটো আজি আপোনাৰ বাবে মধ্যম পৰ্যায়ৰ হ'ব। গৃহত অৰ্থ সংক্ৰান্ত কোনো যোগাযোগত শুভ ফল পাব। পুণ্যকৰ্ম আয়োজনৰ আলোচনাই আজি আগস্থান পোৱাৰ লগতে অগ্ৰগতিও লাভ কৰিব। আৰ্থিক ক্ষেত্ৰত কোনো বিশেষ সংযোগ লাভৰ বাবে আপোনাৰ উদ্বিগ্নতা বৃদ্ধিৰ যোগ আছে। আজি আপুনি পুত্ৰ কন্যাৰ পৰাও সুখী হ'ব পাৰিব। ব্যৱসায় গতানুগতিক উন্নতিৰ বাবে অধিক যত্নৰ প্ৰয়োজন। আজি অৰ্থাগমৰ কোনো নতুন সুযোগ যাতে আপোনাৰ হাতৰ পৰা নেহেৰায় তালৈ লক্ষ্য ৰাখক। আপোনাৰ আজিৰ শুভ ৰং ৰঙা আৰু শুভ সংখ্যা 7 আৰু হালধীয়া ৰং আৰু 6 সংখ্যা অশুভ থাকিব। কুম্ভ ৰাশি, নানা ধৰণৰ বাধাৰ বাবে কৰ্মক্ষেত্ৰত যাতে আপোনাৰ মনোবল হ্ৰাস নাপায় তাৰ প্ৰতি যত্ন লোৱা আৱশ্যক। স্বাস্থ্যত পুৰণা ৰোগ বা অকস্মাত হ'ব পৰা আঘাতেও যাতে পৰিৱেশ নিম্নগামী নকৰে তাৰ বাবেও সতৰ্ক হোৱা উচিত। কোনো সংবাদেও আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন কৰিব পাৰে। সামাজিক বা ৰাজনৈতিক আদিৰ পৰিৱেশত কোনো অসৎ ব্যক্তিৰ লগত হ'ব পৰা বিবাদ আদিৰ পৰা সতৰ্কতাৰে বিৰত থাকক। ইয়াত আপোনাৰ শ্ৰেষ্ঠ বন্ধু হ্ৰাস আৰু শত্ৰু বৃদ্ধিৰ আশংকা দেখা যায়। আপোনাৰ কোনো কৰ্মই শত্ৰুক অপবাদ প্ৰচাৰৰ সুবিধা যাতে নিদিয়ে তালৈও লক্ষ্য ৰখা আৱশ্যক। বিদ্যাৰ্থীৰ এটা ভাল দিন, সকলো দিশতে উন্নতি অব্যাহত ৰাখিব পাৰিব। প্ৰতিযোগিতা আদিত লাভ কৰা কৃতকাৰ্যতাই সমাজত আপোনাৰ সুনামো বঢ়াব। আজি আপোনাৰ সৎ আৰু জ্ঞানী বন্ধুৰ সংখ্যা বাঢ়িব। দিনটো অতি উন্নত হ'ব। প্ৰেমত আপোনাৰ সকলো শুভভাৱ অটুট থাকিব, যদিও আপোনাৰ কোনো কৰ্ম বা ব্যৱহাৰে যাতে আপোনাৰ প্ৰিয় বন্ধুৰ মনত অসন্তোষৰ সৃষ্টি নকৰে তালৈ মনোযোগ দিয়ক। আপোনাৰ আজি সাময়িক বিচ্ছেদৰ যোগ দেখা যায়। গৃহত কোনো উৎসৰ পৰা প্ৰাপ্যধনৰ আদায় লাভ কৰি সুখী হ'ব পাৰিব। কোনো আনন্দ উৎসৱৰ আয়োজনত অৰ্থ ব্যয় হলেও আৰ্থিক সমস্যাৰ উদ্ভৱ নহয়। যান বাহন আদি ক্ৰয়ৰ আঁচনি আজি আপুনি ল'ব পাৰে। দূৰৰ কোনো বন্ধুৰ স্বাস্থ্যৰ সংবাদে আপোনাৰ চিন্তা বৃদ্ধি কৰিব পাৰে। আজি দিনটো আপোনাৰ বাবে মধ্যম পৰ্যায়ৰ হ'ব। ব্যৱসায়ত উন্নতি অব্যাহত থাকিব। বিভিন্ন উৎসৰ পৰা অৰ্থপ্ৰাপ্তিত আপোনাৰ আশাও পূৰণ হ'ব। আজি গৃহ নিৰ্মাণ সামগ্ৰী, বস্ত্ৰ, কিতাপ কাগজ আদিৰ ব্যৱসায় অধিক ভাল থাকিব। আপোনাৰ আজিৰ শুভ ৰং নীলা আৰু শুভ সংখ্যা 3 আৰু হালধীয়া ৰং আৰু 2 সংখ্যা অশুভ। মীন ৰাশি, পুৰণা ৰোগৰ আকস্মিক উত্থানত বা যিকোনো আঘাতত যাতে অৰ্থ ক্ষয় নহয় তালৈ লক্ষ্য ৰাখক, কিন্তু কৰ্মৰ পৰিৱেশত আপোনাৰ মনোবল অটুট থাকিব। পৰিৱেশত আপোনাৰ শাৰীৰিক পৰিশ্ৰম বাঢ়িলেও
উচ্চ স্থান আৰু সন্মান প্ৰাপ্তিত আনন্দ থাকিব। সামাজিক বা ৰাজনৈতিক আদিৰ পৰিৱেশত বিভিন্ন দিশত আপোনাৰ মানসিক পৰিশ্ৰম বাঢ়িব যদিও আপুনি সফলতাত সুখী হ'ব পাৰিব। বিভিন্ন দিশত আপোনাৰ যশস্যা আৰু সুনাম বৃদ্ধিৰ লগতে সৎবন্ধু আৰু আপোনাৰ সৎ অনুৰাগীৰ সংখ্যা বৃদ্ধিতো আনন্দ আৰু আশা লাভ কৰিব পাৰিব। দিনটো আজি অতি উন্নত। বিদ্যাৰ্থীয়ে বিশেষ কোনো সংবাদ লাভ কৰি উচ্চ শিক্ষাৰ আশা পূৰণত আনন্দ লাভ কৰিব। প্ৰতিযোগিতা আদিত পোৱা কৃতকাৰ্যতায়ো সমাজত আপোনাৰ মান বৃদ্ধি কৰিব। আজি আপুনি শ্ৰেষ্ঠ বন্ধুৰ সংগত সময় অতিবাহিত কৰিব পাৰিব। প্ৰেমত আজি আপোনাৰ সকলো সমস্যাৰ সমাধানৰ যোগ আছে। শ্ৰেষ্ঠ বন্ধুৰ সংগত সময় অতিবাহিত হ'ব। বাঞ্ছিত স্থান আৰু মান লাভতো আজি আপোনাৰ বাঞ্ছা পূৰণ হ'ব। আজি বয়স্ক প্ৰাৰ্থীৰ বাবেও এটা অতি উন্নত দিন হ'ব। গৃহত অৰ্থ সমস্যাই বিভিন্ন দিশত আশা পূৰণত বাধাৰ সৃষ্টি কৰি আপোনাৰ মানসিক অশান্তিৰ কাৰণ হ'ব পাৰে। কোনো বন্ধুৰ আগমন আৰু সদ্ভাৱ বৃদ্ধিত আজি আপুনি সুখী হ'ব পাৰিব। সন্তানৰ সৌভাগ্যও গৃহ সুখ বৃদ্ধি কৰিব। বিশেষ কোনো সংবাদ লাভতো আনন্দ থাকিব। ব্যৱসায় নিম্নমানৰ, নতুন আঁচনি গ্ৰহণৰ পৰিকল্পনাত আত্মীয়ৰ সহযোগে আপোনাক আনন্দ দিব, উন্নতিৰ আশা দিব। আপোনাৰ আজিৰ শুভ ৰং হালধীয়া আৰু শুভ সংখ্যা 2 আৰু ৰঙা ৰং আৰু 9 সংখ্যা অশুভ থাকিব। শেষত আপোনালোকক জনাও যে আমাৰ নৱগ্ৰহ চেণ্টাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু কাষত থকা নটিফিকেশ্যন বেলটো টিপি অল বুটামটো ছিলেক্ট কৰি ৰাখক, যাতে আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে উপলব্ধ হয়। আৰু ভিডিঅ'টো লাইক কৰি ৰাশিফলসমূহ ইয়াতকৈও উন্নত পৰ্যায়ত দিবলৈ আমাক অনুপ্ৰাণিত কৰক। লগতে ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰক। আপোনাৰ আজিৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিলো। আজিলৈ 12 ৰাশিৰ দিনদশাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বিদায় লৈছো। ধন্যবাদ।